হেল্ল' ফ্ৰেণ্ডছ আপোনালোকে চাই আছে ভিজুৱ নাইণ্টি নাইন আজি আমি আৰম্ভ কৰিম অনুশীলনী টুৱেলভ পইণ্ট ওৱানৰ চাৰি নম্বৰটো মান নিৰ্ণয় কৰা চাৰি নম্বৰৰ ওৱানটোত আছে ওৱান বাই থ্ৰী হোল টু ডি পাৱাৰ ফ'ৰ ইন্টু মাইনাছ থ্ৰী বাই ফাইভ হ'ল টু ডি পাৱাৰ থ্ৰী ইন্টু মাইনাছ ছেভেন বাই নাইন হোল স্কুৱেৰ এতিয়া আমি এইটো মান নিৰ্ণয় কৰিব লাগিব এতিয়া ওৱান বাই থ্ৰী ওৱান বাই থ্ৰীটোক আমি এনেদৰে দেখোঁ বাৰু ওৱান বাই ওৱান টু ডি পোৱাৰ ফ'ৰ মানে ওৱান হ'ব আৰু থ্ৰী টু ডি পোৱাৰ ফ'ৰ ইণ্টু এইটো যি যিহেতু অযুগ্ম সংখ্যা আছে গতিকে মাইনাছটো থাকি যাব মাইনাছ থ্ৰী কিউব বাই ফাইভ কিউব হ'ব তাৰপিছত ইনটো মাইনাছ এইটো যুগ্ম সংখ্যা আছে গতিকে উঠি যাব মাইনাছ মাইনাছ প্লাছ গতিকে ছেভেন স্কুৱেৰ বাই নাইন স্কুৱেৰ নেক্সট লাইনটোত কি হ'ব ওৱান বাই থ্ৰী ডিউটি পোৱাৰ ফ'ৰ মানে হ'ল তিনিটা চাৰি ইন্টু হৈ আছে গতিকে আমি তিনিটা চাৰি থ্ৰী কিউব ইণ্টু থ্ৰী লিখিব পাৰোঁ ইয়াত তিনিটা আৰু ইয়াত এটা একেলগ হৈ থ্ৰী ডি ডি পোৱাৰ ফ'ৰ হ'ব তাৰপিছত ইন্টু মাইনাছ থ্ৰী কিউব বাই ফাইভ কিউব ইন্টু ছেভেন স্কুৱেৰ বাই নাইন স্কুৱেৰ ইকুৱেল টু এই থ্ৰী কিউব আৰু এই থ্ৰী কিউব কেঞ্চেল গ'ল তলত কি থাকিল ওৱান বাই থ্ৰী থাকিল আৰু ইয়াত কেঞ্চেল যোৱাত ইয়াতে এটা ওৱান থাকিল আৰু এইটো ছেইম থাকিল গতিকে ওৱান বাই থ্ৰী ইন টু মাইনাছ ওৱান বাই ফাইভ কিউব মানে হ'ল ওৱান টু ফাইভ ইণ্টু ছেভেন স্কুৱাৰ মানে ফ'ৰ্টি নাইন আৰু নাইন স্কুৱেৰ মানে এইট্টি ওৱান এতিয়া আমি এইকেইটা পূৰণ কৰিব লাগিব প্লাছ মাইনাছ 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 প্লাছ মাইনাছ টু থাকি গ'ল মাইনাছ আৰু গোটেইকেইটা ইন্টু হৈ আছে গতিকে এইকেইটাক আমি ইণ্টো কৰিলে কি হ'ব থ্ৰী জিৰ' থ্ৰী ছেভেন ফাইভ হ'ব আৰু ওপৰত ফ'ৰ্টি নাইন গতিকে ইয়াৰ এন্সাৰটো হ'ল মাইনাছ ফ'ৰ্টি নাইন বাই থ্ৰী জিৰ' থ্ৰী ছেভেন ফাইভ দুই নম্বৰটোত আছে ওৱান বাই টু দুপৰ মাইনাছ টু প্লাছ ওৱান বাই থ্ৰী হ'লটো দিব আৰু মাইনাছ টু প্লাছ ওৱান বাই ফ'ৰ হ'লটো দিব আৰ মাইনাছ টু প্লাছ ওৱান বাই ফাইভ হ'লটো দিব আৰ মাইনাছ টু এতিয়া আমি এইকেইটা কি কৰিব লাগিব যিহেতু মাইনাছত থাকিলে ওৱান বাই ওৱান বাই টু হোল স্কুৱেৰ হৈ যাব ঠিক তেনেদৰে গোটেইকেইটা একেদৰে হৈ যাব ওৱান বাই ওৱান বাই থ্ৰী হোল স্কুৱেৰ প্লাছ ওৱান বাই ওৱান বাই ফ'ৰ হোল স্কোৰ প্লাছ ওৱান বাই ওৱান বাই ফাইভ হোল স্কুৱেৰ এতিয়া ওৱান বাই ওৱান বাই টু হোল স্কোয়ার মানে কি হব ওৱান বাই ফৰ হব প্লাছ ওৱান বাই থ্রি ইন্টু থ্ৰী নাইন প্লাছ ওৱান বাই ওৱান বাই সিক্সটিন প্লাছ ওৱান বাই ওৱান বাই টুৱেণ্টি ফাইভ এতিয়া এইটো পূৰণ কৰি যদি আমি এই পূরণ করে থাকি হর তল অলপটো সৰ হ'ব গতিকে কি হ'ব এইটো ওলটি যাব ফ'ৰ বাই ওৱান প্লাছ নাইন বাই ওৱান প্লাছ ছিক্সটিন বাই ওৱান প্লাছ টুৱেণ্টি ফাইভ বাই ওৱান যিহেতু তলত ওৱানৰ ভেলু নাই গতিকে ফ'ৰ প্লাছ নাইন প্লাছ ছিক্সটিন প্লাছ টুৱেণ্টি ফাইভ হ'ব এই চাৰিটা পূৰণ কৰিলে আমি কি পাম ফিফটি ফ'ৰ পাম গতিকে এন্সাৰটো হ'ল ফিফটি ফ'ৰ তিনি নম্বৰটোত আছে ওৱান বাই থ্ৰী হ'ল টু ডি পুৱাৰ জিৰ' প্লাছ ওৱান বাই থ্ৰী হ'ল টু ডি পোৱাৰ মাইনাছ ওৱান প্লাছ ওৱান বাই থ্ৰী হ'ল টু ডি পোৱাৰ মাইনাছ টু প্লাছ ওৱান বাই থ্ৰী হ'ল টু ডি পাৰ মাইনাছ থ্ৰী এতিয়া আমি জানো এ টু ডি পাৰ জিৰ' মানে হ'ল ওৱান এইটো আৰু ডাইৰেক্ট ওৱান হৈ গ'ল তাৰপিছত ওৱান বাই থ্ৰী হ'লটো ডিপৰ মাইনাছ ওৱান মানে কি হ'ব ওৱান বাই ওৱান বাই থ্ৰী টু ডি পোৱাৰ ওৱান হ'ব প্লাছ ওৱান বাই ওৱান বাই থ্ৰী টু দি পাৱাৰ টু হ'ব প্লাছ ওৱান বাই ওৱান বাই থ্ৰী টু দি পাৱাৰ থ্ৰী হ'ব এতিয়া ওৱান প্লাছ ওৱান বাই ওৱান বাই থ্ৰী প্লাছ ওৱান বাই ওৱান বাই থ্ৰী ইণ্টু থ্ৰী ঠিক কৰি মানে নাইন প্লাছ ওৱান বাই ওৱান বাই থ্ৰী টু দি পাৱাৰ কিউ মানে টুৱেণ্টি চেভেন এতিয়া ইকুৱেলটো কি হ'ব ওৱান প্লাছ এইটো ইণ্টু সুধিলে আগৰটোৰ দৰে কি হ'ব থ্ৰী বাই ওৱান প্লাছ নাইন বাই ওৱান প্লাছ টুৱেণ্টি চেভেন বাই ওৱান হ'ব তাৰপিছত ওৱান প্লাছ থ্ৰী প্লাছ নাইন প্লাছ টুৱেণ্টি চেভেন হ'ব যিহেতু তলত ওৱানৰ ভেলু নাই গতিকে এই চাৰিটা যোগ কৰিলে হ'ব ফৰ্টি গতিকে ইয়াৰ এন্সাৰটো হ'ল ফ'ৰ্টি চাৰি নম্বৰটোত আছে ফাইভ টু ডি পোৱাৰ মাইনাছ ওৱান প্লাছ থ্ৰী টু ডি পাৰ মাইনাছ ওৱান প্লাছ ছেভেন টু ডি পাৰ মাইনাছ টু হ'ল ব্ৰেকেট টু ডি পাৰ জিৰ' গতিকে এইটো যদি আমি এ ধৰোঁ তাৰপিছত কি হ'ব সেইটো এ টু ডি পাৰ জিৰ' হ'ব আমি জানো এ টু ডি পাৰ জিৰ' মানে ওৱান গতিকে চাৰি নম্বৰটোৰ এন্সাৰ হ'ব ওৱান পাঁচ নম্বৰটোত আছে ফাইভ টু ডি পাৰ মাইনাছ ওৱান ইন্টু টু টু ডি পাৰ মাইনাছ ওৱান হোল ইন টু ছিক্স টু ডি পাৰ মাইনাছ ওৱান এতিয়া ফাইভ টু দিপৰ মাইনাছ ওৱান মানে হ'ব ওৱান বাই ফাইভ টু দি পাৱাৰ ওৱান ইন্টু টু টু ডিপৰ মাইনাছ ওৱান মানে ওৱান বাই টু টু দি পাৱাৰ ওৱান ইণ্টু ছিক্স টু ডিপৰ মাইনাছ ওৱান মানে ওৱান বাই ছিক্স টু দি পাৱাৰ ওৱান ইকুৱেল টু ওৱান বাই ফাইভ ইণ্টু ওৱান বাই টু ইণ্টু ওৱান বাই ছিক্স ইকুৱেল টু ওৱান বাই ফাইভ ইন টু টু টেন ইন্টু ওৱান বাই ছিক্স ইকুৱেল টু ওৱান বাই ছিক্সি গতিকে ইয়াৰ এন্সাৰটো হ'ল ওৱান বাই ছিক্সটি বৰটোত আছে থ্ৰী টু দি পাৱাৰ মাইনাছ টু হ'ল টু দি পাৱাৰ মাইনাছ থ্ৰী এতিয়া আমি এটা সূত্ৰ জানো এ টু দি পাৱাৰ এম হ'ল ইন টু এন এন হ'লে এ টু দি পাৱাৰ এম এন হৈ যায় গতিকে ইয়াৰ ক্ষেত্ৰত কি হ'ব থ্ৰী টু ডি পাৱাৰ মাইনাছ টু মাইনাছ টু ইণ্টু মাইনাছ থ্ৰী হ'ব ইকুৱেল টু থ্ৰী টু ডি পোৱাৰ মাইনাছ মাইনাছ প্লাছ থ্ৰী ইণ্টু টু ছিক্স হ'ব গতিকে থ্ৰী টু ডি পাৰ ছিক্স মানে হ'ল চেভেন টু নাইন গতিকে ছয় নম্বৰটোৰ এন্সাৰ হ'ব চেভেন টু নাইন যদি ভিডিঅ'টো চাই তোমালোকে বুজি পাইছা তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিবা চেনেলটো আৰু লাইক কৰি দিবা ধন্যবাদ